नमस्कार साय आसे ई न्यूज एनी आरो स्टुडियोत मय इनु लै हिसु आन एक गुरुत्वपूर्ण खबर फरबारीखात पथ निर्माण काम आरम्भ करिसे गहपुरर दुबिया गाउत आर याके लै इटा जमर जातना भुगिसे स्थानीय राइजर अभिजुग हरांग बतरत काम नकरे बरखुन आहिले हे काम करिबोले आरम्भ करे जनाय आसु एक गुरुत्वपूर्ण खबरतु दुबिया पंचायतत बारिखा पथ निर्माणर कामत राइजक दुर्भोग ककिला नाहरणी रत्नाश्रम विद्यालय संयोगी निर्मियमान एक पथसुवाई जमर जातना भुगाइछे राइजक छय माहतो सम्पूर्ण नहल पथ निर्माणर काम एजाक बरखुणते आठुअनिया बुकात ब्याहत हो पड़े यातायातर सेवा और इतना भरबारीखात पथ निर्माण कार्य क्षोभित स्थानीय राइज आमी जनायासु ई न्यूज एनी दर्शकक एया दृश्य आमी देखुवाइछु दुबिया पंचायतत बारिखा पथ निर्माण नामत राइजक हाराशास्ति करिछे बुलि स्थानीय लोके अभियोग करिछे आरु ककिला नाहरणी रत्नाश्रम विद्यालय संयोगी निर्मियमान पथत आठुनिया बुकात ब्याहत हो आछे यातायात सेवा आरु छमाह धरि सम्पूर्ण नहल ए पथ निर्माणर काम मात्र एजाक बरखुणते अवस्था नाइकिया हय पथटोर आठुअनिया बुकात ब्याहत हो पड़े यातायातर सेवा आमी देखुवाइछु एया होइछे गहपुर महकुमार दुबिया गाँवर गाँव पंचायतर अंतर्गत ककिला नाहरणी रत्नाश्रम विद्यालय संयोगी ए पथटो और यह पथर दुरवस्था राइजक जमर जातना भुगाइछे विगत डिसेम्बर माहर बार तारिखर पर पथसुवा निर्माण काम आरम्भणी करिसिल आरु ए आरम्भणी खटाई फल कारिसिल जदिओ एतियालै पथसुवा सम्पूर्ण होइ नुथिल आनहाते निर्माणर जि फलखन हे फलखनो परि दुटुकुरा होइ पथर दातित भग्न अवस्थात परि थका परिलक्षित होइछे पांच लाख बत्रीस हजार टका व्यय सपेक्षे एम जि एनरागार अधीन निर्माण हबलगिया पथसुवा खरारी कालसुवाते निर्माण नकरी एक भरबारीखा निर्माण करिबले लुवात निर्मियमान पथटोत आठुअनिया बुकात यातायात ब्याहत हो पड़िछे आरु स्थानीय लोकर अभियोग रोडर बतरत काम करिबले नाही बरखुणर बतर हले काम करिबले अहा बुलि অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে অভিযোগ স্থানীয় অনা অভিযোগনা ঠিকাদাৰে ইতিমধ্যে কামটোৰ বিপৰীতে এক লাখ চৌব্বিছ হাজাৰ টকা ওলাই নিয়া বুলি পঞ্চায়ত সম্পাদকৰ পৰা জানিব পৰা গৈছে কিন্তু ঠিকাদাৰ তথা বিভাগীয় বিষয়ববীয়াই খৰালিৰ সময়খিনিত একো কাম নকৰি এই ভৰ বাৰিষা কালত পথটো নিৰ্মাণ কৰিবলৈ ওলোৱাত আঁঠুৱনি বোকা হৈ আঠুনিয়া বোকা হৈ পৰাত সৰ্বসাধাৰণে দুৰ্ভোগ ভোগ কৰিবলগীয়া হোৱাৰ লগতে গাঁওখনৰ ৰোগী গৰ্ভৱতী প্ৰসূতি আদি চিকিৎসা ক্ষেত্ৰত বাহিৰলৈ যাতায়াতৰ ক্ষেত্ৰত বাহিৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত যাতায়াতৰ প্ৰবল সমস্যাৰ সন্মুখীন হৈছে আমি দেখুৱাই আছো গহপুর মহকুমার দুবিয়া গাঁও পঞ্চায়েতর অন্তর্গত এই পথটি মাত্র এজাক বরখুণতে আঠুনিয়া বুকাত ব্যাহত হয়ে পড়ে যাতায়াতের সেবা আর বিগত ছয় মাহতো সম্পূর্ণ নহলে পথর কাম আর ককিলা নাহরণী রত্নাশ্রম বিদ্যালয় সংযোগে নির্মীয়মান এই পথ চুয়া এতিয়া জমর যাতনা ভুগাইছে রাইজক
আর বিগত ডিসেম্বর মাহৰ 12 তারিখৰ পৰাই পথছোৱা নিৰ্মাণৰ শুভারম্ভণি ঘটাই ফল কাঢ়িছিল যদিও আজিলৈকে এই পথ সম্পূৰ্ণ নোহোৱা বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে আৰু ফলৰ আৰু নিৰ্মাণ কৰাৰ সময়ত যি ফলক এখন আৰিছিল সেই ফলকখনো দুটুকুৰা হৈ পথৰ দাঁতিত ভগ্ন অৱস্থাত পৰি থকা পৰিলক্ষিত হৈছে আৰু 5,32,000 টকা ব্যয় সাপেক্ষে এম জি এনড্ৰেগাৰ অধীনত নিৰ্মাণ হ'বলগীয়া পথছোৱা খৰালি কালছোৱাত নিৰ্মাণ নকৰি ভৰ বাৰিষাত নিৰ্মাণ কৰিবলৈ লোৱাত এই পথটোত এতিয়া আঁঠুৱনীয়া বোকাত যাতায়াত ব্যাহত হৈ পৰিছে আৰু ৰোডত কাম কৰিবলৈ নাহি বৰষুণৰ বতৰ হলে কাম কৰিবলৈ অহা কাৰ্য স্থানীয় লোকে খুব প্ৰকাশ কৰিছে আৰু ঠিকাদাৰে ইতিমধ্যে কামটোৰ বিপৰীতে 1,24,000 টকা উলিয়াই নিয়া বুলিও মন্তব্য কৰিছে পঞ্চায়ত সম্পাদকে আৰু বৰ্তমান এই পথটোৰ অৱস্থাৰ ফলত যাতায়াতৰ বৃহৎ ক্ষতি হৈছে কাৰণ যিহেতু গাঁওখনৰ পৰা ৰোগী অথবা গৰ্ভৱতী বা যিকোনো চিকিৎসাৰ ক্ষেত্ৰত যদি বাহিৰলৈ যাবলগীয়া হয় যাতায়াতৰ প্ৰবল সমস্যাত পৰিছে বুলি ৰাইজে জনাইছে আৰু আমাৰ হাতত আছে ৰাইজৰ ভাষ্য তাত থকা স্থানীয় লোকৰ ভাষ্য আমাৰ হাতত আছে আমি ইনিউজ এনি দৰ্শকক দেখুৱাব চেষ্টা কৰিম রাস্তাটো এটা ইমান কষ্ট হৈছে বনাই মেলি নিদিয়ে একদম এয়াহে বোকা বানি গোটে মোৰ ল'ৰা এটা ভৰি ভাগি আছে উলিয়াবই নোৱাৰো এতিয়া ল'ৰাটো ভৰি ভাগত এতিয়া ক'ৰবালৈ নিবলৈও কৰিবলৈ ইমান অসুবিধা হৈছে এতিয়া কামেহে আধা কৰাকে কাম কৰিছে কামটো ভালকৈ কৰি নিদিয়ে এতিয়া এয়াহে মোৰ বহুত অসুবিধা হৈছে মোৰ ল'ৰা এটা ভৰি ভাগি একদম বিচনাত পৰি আছে আমাৰ এই ওলাবলৈ সোমাবলৈ অসুবিধা হৈছে একদম বহুত দিগদাৰ হৈছে এতিয়া কিমান দিনৰ পৰা আৰম্ভ কৰিছে কামটো কামটো এতিয়া এসপ্তাহমান হৈছেহে আৰম্ভ কৰা বাৰিষা পালেহি এতিয়া মাটি আগতে নুঠালে এতিয়া ইমান খৰালি দিনত ৰাস্তা নুঠালে এতিয়া এই বাৰিষা উঠাইছেহি ৰাস্তা নহ'লে এতিয়া আমাৰ ৰাস্তাটো লাগে বহুত অসুবিধা হৈ গৈছেগৈ আমাৰ ৰাস্তাটো ভাল কৰি দিব লাগে আমাক ৰাস্তাটো বনোৱা দেখোন কেনেকুৱা হৈছে বনোৱা এয়া ভাল নহ'লে ৰাস্তা ৰাস্তাটো এতিয়া ৰাস্তাটো বনালে বনোৱাটো ইমান ভাল নহয় ঠায়ে ঠায়ে মাটি দিলে ঠায়ে ঠায়ে নিদিলে আৰু ৰ'দ বতৰত কাম কৰিবলৈ নাহে মানুহ যেতিয়া বৰষুণ দিব দবাপিতা মাটি আধাখনীয়াকৈ লৈ লৈ আহিব তেতিয়া য'তে ত'তে মানে ছটিয়াই ছটিয়াই থোৱা নিচিনাকৈ থ'ব আৰু ৰ'দ বতৰত চালানি কৰাহি নাই এই বৰষুণৰ দিনাখনি চালানি কৰিছে আৰু বিশেষকৈ আমাৰ দোকান বজাৰ কৰিবলৈ যাবলৈ অসুবিধা হয় আৰু লগতে ল'ৰা ছোৱালীৰ শিক্ষাৰ ক্ষেত্ৰতো অলপ অসুবিধা হয় বাৰিষা বিশেষকৈ এতিয়া লকডাউন বুলি স্কুল বন্ধ আছে নহ'লেতো আমাৰ বহুতেই অসুবিধা হয় আৰু বোলে পটককৈ কিবা এটা আলহী দুলহী এটা আহিলে বা কিবা এটা আনিবলৈ যাবলৈ নোৱাৰোঁ আৰু বিশেষকৈ মানে ক'বলগীয়া কথা এইটোৱে যে আমাৰ মানে ফটককৈ যদি কিবা এটা হেৰি বেমাৰ আজাৰে হৈ যায় বাইচান্স ঘৰতে মৰি যাবলগীয়া হোৱা পৰ্যায়ত মানে আমাৰ ডক্টৰৰ ওচৰলৈ নিবলৈ বিশেষ প্ৰয়োজন ৰাস্তাটো বিহীন নোহোৱাৰ কাৰণে মানে বহুত অসুবিধা আছে এতিয়া কিবা এটা হ'লে ফটককৈ আমি মোবাইলৰ যোগে সহযোগ কৰিলেও ডাক্তৰ এটা বা ইমাৰ্জেঞ্চি গাড়ীখন হ'লেও আমাৰ আহিবলৈ অসুবিধা হয় সেই ক্ষেত্ৰত মানে আমাৰ বহুত দিগদাৰ হৈছে সেইটোৱে বেছিকৈ হেৰি হৈছে আৰু ল'ৰা ছোৱালীৰ শিক্ষাৰ ক্ষেত্ৰতো ক'বই নালাগে আৰু এনেকুৱা আজিৰ যুগত এনেকুৱা ৰাস্তা নাই আৰু ক'তো নাই আজিৰ যুগত এনেকুৱা ৰাস্তা আমি এতিয়া নিউজতে চাই দেখি আছোঁ নহয় এতিয়া চবতে পকী ৰাস্তা কি ধুনীয়া আছে আমাৰ এইটো তেতিয়া মাটি ঠায়ে ঠায়ে দিলে ঠায়ে ঠায়ে নাই গতিকে এইটো ৰাস্তা বিধত নপৰেই মোৰ ফালৰ পৰা মই সেইটোকে ক'লোঁ আৰু এয়া আছিল গাঁওপুৰৰ ডুবিয়া গাঁৱৰ পৰা স্থানীয় লোকৰ ভাষ্য আৰু ইয়াৰ লগে লগে মই এনেই বিদায় লৈছোঁ পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ই নিউজ এনি দ্য আই অফ নৰ্থ ইষ্ট।